তোমাৰ বাবে মোৰ হৃদয়ত মৰম ভালপোৱা কেয়াৰ এতিয়াও আছে, সেই আগৰ দৰে আৰু সদায় থাকিব। কিন্তু মোৰ বাবে তোমাৰ হৃদয়ত সেতিয়া আগৰ দৰে মৰম ভালপোৱাবোৰ হয়তো নাই। এতিয়া তুমি আগৰ দৰে মোৰ সৈতে কথাও নাপাতা, মই ফোন কৰিলেও তোমাক বাৰে বাৰে বিজি পাওঁ। আগতে তুমি মোৰ সৈতে সৰু ডাঙৰ সকলো কথা শ্বেয়াৰ কৰিছিলা, কিন্তু এতিয়া কি হ'ল, সকলো কথাই মোৰ পৰা লুকুৱাই ৰাখা। মোৰ এতিয়া এনেকুৱা ফিল হৈছে তোমাৰ মোৰ পৰা হয়তো মন ভৰি গ'ল। মাত্ৰ মোক এটা কথা কোৱা, আচলতে তুমি বিচাৰা কি? তোমাৰ শপত, তোমাৰ সুখৰ বাবে ন মই তোমাৰ পৰা আঁতৰি যাম, প্ৰমিছ।